আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। কালিলৈ হৈছে 1 অক্টোবৰ। 1 অক্টোবৰ নহাৰ আগতেই আপোনালোকলৈ ওলাইছে 3টাকৈ ভাল খবৰ অক্টোবৰ মাহৰ। কালিলৈ 1 তাৰিখ, 1 তাৰিখৰে ভাল খবৰ। তো বন্ধু বান্ধৱীসকল, আগতীয়াকৈ ওলোৱা সেই 3টা অক্টোবৰ মাহৰ ভাল খবৰনো কি, মই আজি ইয়াৰ ওপৰতে ক'ম। গতিকে মই শ্ৰীপাঞ্জ গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। প্ৰথমটো ভাল খবৰ ওলাইছে ৰেচন কাৰ্ড থকা লোকসকলৰ বাবে। ভাল খবৰটো বাৰু কি, আইডিয়া কৰকচোন এনেই। তো এই ছেপ্টেম্বৰ মাহলৈকে চৰকাৰৰ ফালৰ পৰা দিয়া বিনামূলীয়া চাউল দিব বুলি কৈছিলে। মানে এই ছেপ্টেম্বৰ মাহৰ পাছৰে পৰা, মানে অক্টোবৰ মাহৰে পৰা বিনামূলীয়া চাউল নিদিয়ে বুলি কৈছিলে ৰেচন কাৰ্ড থকা লোকসকলক। কিন্তু এতিয়া এটা ভাল খবৰ ওলাইছে, আৰু 3 মাহৰ কাৰণে ফ্ৰী ৰেচন প্ৰদান কৰিব বুলি জনাইছে ভাৰত চৰকাৰৰ ফালৰ পৰা। তো বন্ধু বান্ধৱীসকল, নহ'লে কিমান ডিষ্টাৰ্ব হ'ব ভাবকচোন বাৰু, যদি ফ্ৰী চাউলটো উঠাই দিয়ে। মানে ৰেচন কাৰ্ডৰ লগত যে দিয়ে ফ্ৰীকৈ চাউল, বা কোনোবা এঘৰ মানুহে 32 কেজি পায়, কোনোবাই প্ৰতি মানুহজনৰ প্ৰতি 5 কেজিকৈ পায়, সেইটো থাকিব। কিন্তু তাৰ উপৰিও যে এক্সট্ৰাকৈ ক'ভিডৰ কাৰণে 5 কেজিকৈ দিব বুলি কৈছিলে, সেইটো কাটিব বুলি কৈছিলে এই ছেপ্টেম্বৰ মাহৰ শেষৰ ফালে। কিন্তু নাকাটে, ফাইনেলি অক্টোবৰ মাহৰ পৰা আকৌ বৃদ্ধি কৰি দিছে, মানে আৰু 3 মাহ, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰলৈকে আপোনালোকে পাই থাকিব। এই নিশ্চয় পাই থাকিব, আগলৈও পাই থাকিব, চিন্তা কৰিব নালাগে। 3 মাহ 3 মাহ 3 মাহকৈ বাঢ়ি বাঢ়ি গৈ থাকিব ডেট। ইয়াৰ পাছৰ ভাল খবৰটো ওলাইছে LPG গেছৰ ওপৰত। দাম কমা নাই, চিন্তা কৰিব নালাগে, দাম একেই আছে। কিন্তু ভাল খবৰটো হৈছে এইটোৱেই, আপোনালোকে বাৰু জানেনে, এজন ব্যক্তিয়ে এবছৰত কেইটা LPG গেছ ইউজ কৰিব পাৰে, একদম নিয়মমতে আইনী প্ৰক্ৰিয়াৰে কেইটা LPG গেছ ইউজ কৰিব পাৰে জানেনে বাৰু? যদি আপোনাৰ LPG মানে ছিংগুল হয়, তেনেহ'লে আপোনালোকে প্ৰত্যেক বছৰি 12টা চিলিণ্ডাৰ আপোনালোকে ইউজ কৰিব পাৰে। কিন্তু কি হৈ যায়, আজিকালি মানুহৰ ঘৰত মানুহ বেছি, তো সেইকাৰণে চিলিণ্ডাৰে দিন নাযায়। কিছুমানৰতো এমাহত 2টা 3টা কিনিব লগা হয়, এনেকুৱা এনেকুৱা মানুহ আছে। তো সেইকাৰণে এতিয়া কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা এটা নতুন নিয়ম বনাইছে, এতিয়া 12টাৰ পৰিৱৰ্তে 15টা চিলিণ্ডাৰ আপুনি ইউজ কৰিব পাৰিব। এনেইতো আপুনি যিমান পাৰে সিমান ইউজ কৰিব পাৰে, ব্লেকত কিনি কিনি আপুনি যিমান পাৰে সিমান ইউজ কৰিব পাৰে, প্ৰয়োজন হ'লে আপোনালোকে একেদিনাই 100টা ইউজ কৰিব পাৰে। কিন্তু আইনী প্ৰক্ৰিয়াৰে আপোনালোকে 100টা ইউজ কৰোঁ বুলি ক'লে কৰিব নোৱাৰে, বছৰত কেৱল আপোনালোকে 12টাহে পাৰিছিলে। কিন্তু এতিয়াৰে পৰা সেই 12টাটো 15টা কৰি দিছে। ইয়াৰ পাছৰ ভাল খবৰটো, মানে একেবাৰে শেষৰ ভাল খবৰটো ওলাইছে চিম কাৰ্ডক লৈ। ওলাব বাৰু ভাল খবৰ, আৰু ওলাব, কিন্তু এতিয়া আৰম্ভণি হৈছেহে অক্টোবৰ মাহ, গতিকে এয়াই আৰু 2-3টাকৈ এনেকৈ ওলাই থাকিব। মাজৰ ফালে আৰু বেছি ওলাব, 1 তাৰিখৰ পৰা আৰু বেছি নতুন নিয়ম চিয়ম এইবিলাক আহিব, তাৰ ওপৰত বাৰু ভিডিঅ' বনাম। এতিয়া একেবাৰে শেষৰ ভাল খবৰটো হৈছে চিম কাৰ্ডক লৈ ওলাইছে ভাল খবৰ। 5G নেটৱৰ্ক আহিব আহিব বুলি আমি বহুদিনৰ পৰা শুনি আছোঁ, কিন্তু এতিয়ালৈকে 5G নেটৱৰ্ক আহি পোৱাহি নাই আমাৰ ওচৰত। আমাক বাৰু দৰকাৰ, আমাক দৰকাৰ দেই, মোক দৰকাৰ বিশেষকৈ, কাৰণ মোক হাই স্পীড নেট লাগে। আপোনালোকক দৰকাৰ হয় নে নহয় নাজানো বাৰু, চবকে দৰকাৰ নহয়। কিন্তু যিসকলক 5G নেটৰ দৰকাৰ হয়, যিবিলাকে নেটত কাম কৰে, তেওঁলোকৰ কাৰণে এটা ভাল খবৰ, অক্টোবৰ মাহৰ পহিলা সপ্তাহৰে পৰা 5G নেটৱৰ্ক লঞ্চ কৰিব বুলি জনাইছে আমাৰ ভাৰতবৰ্ষত। তো হোপফুলি সোনকালে আহিলেই হয় আৰু, নহয় জানো? তাৰ লগে লগে আৰু এটা প্ৰব্লেম হৈ যাব, এই 4G মোবাইল এৰিব লাগিব, আকৌ 5G মোবাইল এটা কিনিব লাগিব, মাই গড, পইচা বহুত খৰচা আছে। তো যি কি নহওক, বন্ধুসকল, আজিৰ ভিডিঅ' জনাবলগীয়া ভাল খবৰ 3টা ইমানেই আছিলে। কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা ৰাখিছিলোঁ, ভিডিঅ' আমাক কিছু ধন্যবাদ, জয় অসম।